फ्रेंड्स गुड मर्निंग मैं दीपिकाय अपनालोक सकलोके पुनरबार स्वागतम जानाइछो मोर एनर्जी भिडिओ लै आशा करिछो अपनालोक सकलो भाले आछे मोर खबर ए धुनु ऊसर लगर एटा आहिछे दोटाय किबा कलर करि आछे हि धुनुक खुदि आछे एतु कि कलर धुनु कइ गय आछे मैं मने मने दुके भिडिओ करि आछिलु किन्तु हिहते दु गमे नापाले কিবাকিবি এনে লিখি আছে এতিয়া মই দুপৰীয়া 12টা বাজিছে আনফালে মই মাছ ভাজি আছো মাছ বনাম আজি ৰেচিপিটো বাৰু শ্বেয়াৰ নকৰোঁ বিলাহীৰ সৈতে বনাম মই মাছ আজি বহুত গৰম দিছে আজি ৰাতি বৰষুণ দিছিলে এতিয়া একদম গৰমত থাকিব নোৱাৰা হৈ গৈছোঁ क्या खाने मन गल भाविल पुचका अलमान बन खाँ इन गरम चाह खा मन ना जाए पुचका अलमान भाजी ललो इनके अकान खाम मैं खाले तो धुनु विचार बहुत भल पाए खाय अलम बेसिक बनाल मा बेटा दूटा एन्जय पुचकार धुनु विराट भल पाए पुचका खाय এয়া ধুনুক পুচকা খাই আছে ধুনুক মই জ্বলা নিদিয়াকৈ দিছোঁ এয়া তেতেলিৰ পানী নহয় অৱশ্যে এয়া হৈছে সুঠি টেঙা বুলি কওঁ আমি কিছুমানে থেকেৰা টেঙা বুলিও কয় পেটৰ কাৰণে বহুত ভাল সেয়া টেঙা হয় এয়া পানীত জিকাই ধুই দিছিলোঁ ধুনুক গোটেই ভাল পায় একেবাৰে ধুনুক জ্বলা নিদিয়াকৈ দিছোঁ মই পিঁয়াজ আৰু নিমখ আনি দিছোঁ আলুখিনি আৰু মই জ্বলাৰ সৈতে লৈছোঁ ইছ বাপৰে বাপ ইমান টেষ্টি আজি মই আপোনালোকৰ সৈতে শেয়ার কৰিব ওলাইছো এটা পটলৰ বেলেগ ধৰণৰ ৰেচিপি ফ্ৰেণ্ড পটলখিনি মই এনেদৰে কাটিছো চাইলো এনেদৰে দুয়ো সাইডে মই এনেকে পাতল পাতল পাতলকে কাটি গৈছো লাহে লাহে এসা এনেদৰে কাটিছোঁ ফ্ৰেণ্ড পটলখিনি মই দুই ছাইড প্ৰথমে ওপৰৰ সেউজীয়া অংশখিনি ৰুকি লৈছোঁ তাৰপিছত এইটো এনেকৈ কাটা পাহৰতে কাটাই গ'ল মোৰ এতিয়া মই ইয়াতে দিম হালধি নিমখ আৰু জলকীয়াৰ গুড়ি এইখিনিৰে মই ভালদৰে মিক্স কৰি ল'ম পটলকেইটা খান্দি ল'ম ফ্ৰেণ্ড লাহে লাহে খান্দিব যাতে পটলকেইটা এনেকৈ ভিতৰত সোমাই যায় নিমখখিনি তেতিয়া ভাল লাগিব খাবলৈ বেছি জোৰত দিলে কিন্তু ভাঙি যাব যিহেতু মই দুয়ো ছাইডে কাটি লৈছোঁ পাতল পাতলকৈ পাতলকেইটা এনেদৰে লাহে লাহেকৈ ভিতৰত সোমাই দিব মছলাখিনি সেয়া মোৰ হৈ গৈছে এতিয়া মই এটা কেৰাহীত তেল গৰম কৰি লৈছোঁ এতিয়া মই পাতলকেইটা ইয়াত দি দিম পটলৰ ঠাৰিকেইডাল কিন্তু কাটিব নালাগে তেতিয়া পাতৰ নিচিনা হৈ নাযাব বেয়া লাগিব তেতিয়া এটা মই ভুলতে কাটিয়ে পেলালোঁ এতিয়া মই এইখিনি ভালদৰে ভাজি ল'ম লাহে লাহে টিপি দিম বেছি জোৰত দিলে ভাঙি যাব লাহে লাহে মই খন্তিৰে এনেকৈ পটলকেইটা টিপি টিপি দিম এটা পাতৰ নিচিনা হৈয়ে আহিছে ফ্ৰেণ্ড কেনেকুৱা লাগিছে ভাজি পটলৰ এনেদৰে জনাবচোন আপোনালোকে খাই পাইছেনে এনেকৈ একদম পাতৰ নিচিনা হৈ যাব সেয়া চাওক যদিহে মোৰ এই পটলৰ ভাজি ৰেচিপিটো ভাল লাগিছে ফ্ৰেণ্ড তেনেহ'লে প্লিজ কমেণ্ট কৰি জনাব ঠিক আছে ভাল লাগিছে যদি ছাবস্ক্ৰাইব কৰিব